Hello everyone, welcome to Swasmita Kitchen and subscribe to my channel and press the bell icon. Hello everyone, welcome to my channel. Aji moi apnalkor sorot loi ahisu bhapot diya laddu eta oti sohoj aru tasty recipe. Apnaluke bhapot diya laddu buli koba pare nohoba pitha buli koleo hoy jehetuke eto okhomiya tholua khaddo hoy aru bihu buli kole bhapot diya laddu bonua hoy nischoy moi kati bihute banaisilu ebar kintu video tu aji he diya hoise. Prothome moi saul loisu saul apnaluke jekono bhat khua saul lobo pare aru saul khini bhaldore moi dhui peleni হুকুয়াই লৈছো অলপ ৰডত হুকুয়ালো 1 ঘণ্টা ৰডত পানীটো যাবলৈ দিলো তাৰ পাছত ফেনৰ তলত ধুনিয়াকৈ হুকুয়াই লৈছো আৰু ইয়াত পানী একেবাৰে নাই আৰু এতিয়া মই মিক্সাৰত ধুনিয়াকৈ গ্রাইণ্ড কৰি লম আৰু পিঠাগুৰি কৰি লম ইয়া দেখিছেনে মই পিঠাগুৰি বনাই ললো আৰু পিঠাগুৰিখিনি ধুনিয়াকৈ আপোনালোকে সাকিল সালি লব তেতিয়াহে বেছি ভাল হয় মিহি হ'ব লাগিব মিহি যোনখিনি পিঠাগুৰি হেখিনি লব আপোনালোকে আৰু ভালদৰে দুবাৰকৈ সালি লব আৰু ইয়া মই পিঠাগুৰি এবাটি দিছো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি কম বেছি কৰিব পাৰে আৰু এছিকুট নিমখ দিছো ভাপত দিয়া পিঠাত আপোনালোকে নিমখটো ইচ্ছা কৰিলে দিব পাৰে ননি দিলো হয় আৰু অকণমান চেনি দিছো মই দুচামুচমান চেনি দি তেতিয়া মিঠা হ'ব অকণমান আপোনালোকে নিজৰ জোখ অনুসৰি চেনিটো কম বেছি কৰিব পাৰে আৰু মই এতিয়া ধুনীয়াকৈ এখিনি মিক্স কৰি লম আৰু তাৰ পাছত মই পানী এড কৰি যাম আপোনালোকে পানীও এড কৰিব পাৰে গাখীৰও এড কৰিব পাৰে মই গাখীৰ প্ৰথমে অলপ অলপকৈ এড কৰিম আৰু পিছত অকণমান পানী দি দিবও পাৰো সেইটো কাৰণে যদি গাখীৰখিনি হৈ যায় তেন্তে গাখীৰে হৈ যাব আৰু যদি নহয়কৈ তেন্তে অলপ পানী দি দিলেও কোনো কথা নাই পানী অকণমান দিব পাৰে যদি গাখীৰ নাথাকে পানী দিব আৰু গাখীৰ দিলে মানে গোন্ধটো বেছি ভাল হয় মানে খাবলৈ বেছি টেষ্টি হয় পৰাপক্ষত গাখীৰে দিব আৰু গাখীৰখিনি অকণমান কুহুমীয়া গৰম হ'লে বেছি ভাল আৰু স্টাফিং কৰিবৰ কাৰণে অকণমান তিল এইদৰে অকণমান গৰম কৰি পেলাইনি খুন্দি লৈছোঁ আপোনালোকে এইদৰে স্টাফিঙত তিল ল'ব পাৰে মাজত যোনখিনি দিয়া হয় আৰু তাতে মই গুড় অলপ দি দিছোঁ গুড় আপোনালোকে ইচ্ছা অনুসৰি যিমানটো মিঠা কৰোঁ বুলি ভাবে সিমানটো গুড় দিলে হৈ যাব আৰু মই অকণমান গুড় দিছোঁ দুচামুচেই দিছোঁ আৰু ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম মাজত ষ্টাফিংটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে ইয়াত নাৰিকলো এড কৰিব পাৰে আৰু মই যোনখিনি ডো বনাই লৈছিলোঁ আটা মঠাৰ দৰে মঠি লৈছিলোঁ ডোটো আৰু বেছি ঢিলা নকৰিব অকণমান টানি হৈ থাকিব লাগিব সাধাৰণতে পুৰি বনাবলৈ যিদৰে ডোটো বনোৱা হয় ঠিক তেনেদৰে বনালোঁ আৰু অকণমান ঘিউ মিক্স কৰি দিছোঁ তেতিয়া অলপ কোমল হয় আৰু গোন্ধটো ভাল আহে আৰু এতিয়া মই চাইজত কাটি কাটি লৈছোঁ আপোনালোকে এইদৰে কাটি ল'ব সৰু ডাঙৰ কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি কিন্তু বহুত বেছি ডাঙৰ নকৰিব তেতিয়াও খাবলৈ বেয়া হ'ব আৰু এয়া দেখিছেনে মই এটা জোখত কাটি লৈছোঁ গোটেইখিনি আৰু এয়া কটা হৈ গ'ল তাৰপাছত মই এটা লাডু উঠাই নিছোঁ আৰু এইদৰে গোল আকাৰ কৰি তাৰপাছত মই পেৰাচেপ দিছোঁ নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে এটা বাতিটোৰ গতে পেৰাচেপ দি পেলাইনি বাতিটোৰ গতে কৰি লৈছোঁ আৰু তাৰপাছত মাজত মই ষ্টাফিং যোনখিনি মই তিল আৰু গুড় দি পেলাই বনাই থৈছিলোঁ সেইখিনি দিব দি দিম আপোনালোকে চেনিও এড কৰিব পাৰে বা চেনি নাৰিকল একলগ কৰি পেলাইনিও এড কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি ষ্টাফিং দিব পাৰে আৰু এতিয়া দেখিছেনে মই ধুনীয়াকৈ এইটো বন্ধ কৰি দিছোঁ আৰু এটা গোল আকাৰ দি দিম আৰু এনেকৈয়ে মই লাড্ডু এখিনি বনাই ল'ম আৰু আপোনালোকে এইদৰে বনাই ল'ব আৰু ভাপত দিয়া পিঠা খাবলৈ মানে লাড্ডু খাবলৈ বহুত বেছিয়ে টেষ্টি হয় আপোনালোকে এবাৰ বনাই খাই চাবচোন আৰু যিহেতুকে এইটো অসমীয়া থলুৱা খাদ্য হয় লাহে লাহে এইবিলাক পৰম্পৰা নাইকিয়া হৈ গৈছে কিন্তু আপোনালোকে এইদৰে বনাই খাব আৰু এই পৰম্পৰা অসমীয়া পৰম্পৰাবিলাক ধৰি ৰাখিবলৈ চেষ্টা কৰিব আৰু এয়া দেখিছেনে মই আকৌ এটা বনাই দেখাই দিছোঁ আপোনালোকক আৰু এইদৰে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ষ্টাফিং কৰিব পাৰে বেছি কৰিলে খাবলৈ আৰু বেছি টেষ্টি হয় লাডুটোৰ আকাৰ অনুসৰি আপোনালোকে ষ্টাফিং কৰিব বহুত বেছি দি দিলেও লাডুটো বাহিৰেদি ওলাই আহিব ষ্টাফিংখিনি সেইটো কথা সদায় লক্ষ্য কৰিব আৰু ইয়াত দেখিছেনে মই ষ্টাফিং কৰি ল'লোঁ আৰু ধুনীয়াকৈ গোল এটা বান্ধি ল'লোঁ এইদৰে মই গোটেইখিনি লাড্ডু বনাই ল'লোঁ আৰু তাৰপাছত মই দেখাম আপোনালোকক কিদৰে মই ভাপত দিম এটা কুকাৰ লৈছোঁ যিহেতুকে মই জুইত বনোৱা নাই আপোনালোকে জুইত বনালে সেই অনুসৰি এটা বাচন লৈ ল'ব যিটো কেৰাহী নহয় বটুৱা টাইপৰ কিবাকিবি থাকে সেনেকুৱা ধৰণৰ ল'ব পাৰে মই যিহেতুকে কুকাৰ এটা লৈ লৈছোঁ আৰু তাত অলপ পানী লৈ লৈছোঁ পানী বহুত বেছিও নহয় কমেও পাঁচ গিলাচমান পাঁচ গিলাচ
3 গ্লাসমান পানী ললে হৈ যাব আৰু তাৰ পিছত এইদৰে বাট লগা কাহি নিশ্চয় সকলোৰে ঘৰত আছে আৰু এটা মই তেনেকুৱা বাট লগা কাহি এখনতে এখিনি দি গৈছো আৰু 15 মিনিটলৈ গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি মই ৰাখি দিলো আৰু ইয়া দেখিছেনে তাৰ পিছত কি ধুনিয়াকৈ হৈ গ'ল আৰু ইয়া আমাৰ ভাপত দিয়া লাড্ডু বনাই হৈ গ'ল আপোনালোকে এইদৰে বনাই খাই চাবচোন আৰু কেনেকুৱা লাগিলে মোক কমেন্টত জনাব আৰু যিসকল ফ্ৰেণ্ডছ মোৰ নতুনকৈ আহিছে ভিউৱাৰ্ছ নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব আজিলৈ